নতুন এটা ভিডিওরে আপনার আকৌ মোৰ চেনেললৈ স্বাগত জানাইছো। অ নতুন এটা নহয়, আগৰ ভিডিওটোৰ পিছৰ পাৰ্টটো এই যে খাই আছিলোঁ সেইখিনিতে শেষ কৰিছিলোঁ। খাই বৈ উঠি আকৌ এবাৰ গা ধুলোঁ ভালকৈ। গা ধুই এয়া আহিছোঁ আমাৰ গোলাঘাটত থকা মহিমা মন্দিৰত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰলৈ বুলি। শৰাই বাবে প্ৰথমতে জাকত জিলিকি থকা কলকেইটা লৈ মূলটোৰে দি সোমাই গ'লোঁ। হাত ভৰিকেইটা পখালি শৰাই দ্ৰব্যখিনি প্ৰথমতে আগবঢ়াই ল'লোঁ। শৰাই দ্ৰব্যখিনি আগবঢ়াই হোৱাৰ পিছতে আমি চাকি দিলোঁ দুয়োৱে। ভগৱানক নিজ হাতেৰে চাকি আৰু গুৱাপান আগবঢ়াই তেওঁৰ শ্ৰীচৰণত এক কণিকামান ঠাই দিবৰ বাবে সেৱা জনাই আহিলোঁ। এয়া হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ মূল নামঘৰ ভাগ। নামঘৰৰ ভিতৰত প্ৰৱেশ কৰি সেৱা আগবঢ়াই আকৌ আমি নামঘৰৰ পৰা এয়া ওলাই আহিলোঁ। পবিত্ৰ ভাদ মাহ উপলক্ষে যিহেতু অগণন ভক্তৰ সমাৱেশ ঘটে, গতিকে ইয়াত মেলাৰো আয়োজন কৰা হয়। বিভিন্ন ধৰণৰ বস্তু পায়। গৰমৰ উৎপাতত খাবলৈ ওলোৱা গোলাটো ইমানেই বেয়া আছিল, মুখ বিকট খাই গৈছে। শেষত ভাত এসাঁজকে উদৰ পূৰাই খাই আজিলৈ আহিলোঁ। বাই।